সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ হোণ্ডা য়ন বহুতেই বিচাৰি থাকে হোণ্ডা ইয়ন তাকে ভাবিলোঁ এখন হোণ্ডা ইয়ন নতুনকৈ আহিছে গতিকে আপোনালোকক হোণ্ডা য়নখনৰ ৰিভিউ এটা দিওঁ বুলি আৰু গাড়ীখন অকণমান সোম দামতে আছে বাৰু গতিকে ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে ধুনীয়াকৈ চাওক আপোনালোকে আৰু চাবি তাপি মই লৈ লৈছোঁ হাতত আৰু গতিকে বোলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ আৰু হোণ্ডা ইয়নখন ইয়াতে আছে গতিকে হোণ্ডা য়নখন আপোনালোকক দেখাম বুলি ভাবিছোঁ ডিলাইট প্লাছ হয় মানে ধুনীয়া হৈছে গাড়ীখন গতিকে আপোনালোকক ভাবিলোঁ অকণমান ভিডিঅ' এটাৰ জৰিয়তে অকণমান দেখাই দিওঁ গাড়ীখনৰ ৰিভিউ এটা দেখিলোঁ আজি বলক এতিয়া আমি য়নখনলৈ যাওঁ আৰু য়নখন দেখাওঁ আপোনালোকৰ কিমান চলিছে কি কথা গোটেই গাড়ীখনৰ গোটেই ডিটেইলটো মই দি আছোঁ আপোনালোকক ধুনীয়াকৈ ভিডিঅ'টো চাওঁ কম দামত আছে গাড়ীখন বলক আৰু এইখনেই হৈছে য়ন বাহিৰতো দেখাই লওঁ প্ৰথমতে যোৰহাট ৰেল ষ্টেশ্যনৰ হয় খুব ধুনীয়া হৈ আছে গাড়ীখন দেখিছেনে আপোনালোকে গোটেই কালাৰ চালাৰ পৰা ধৰি গোটেইখিনি একদম ফ্ৰেছ পাব গাড়ীখন সেইখন চাওক আৰু ইয়ন বহুতে বিচাৰিছিলে সেইটো কাৰণে ইয়নখনৰ ভিডিঅ'টো আজি দিওঁ বুলি ভাবিলোঁ লাষ্ট মানে গতিকে আপোনালোকক ধুনীয়াকৈ দেখাম আৰু ভিতৰত কি কি আছে কি কি নাই গোটেইখিনি গম পাব বোলক এতিয়া প্ৰথম আমি আগ ফ্ৰণ্টৰ পৰা আৰম্ভ কৰোঁ এয়া চাওক ইয়নখনৰ ছিট চাওক চিট একদম ধুনীয়া হৈ আছে আৰু বেক চাইডৰ ছিটকেইটাও এনেকুৱা আৰু গাড়ীখনৰ ৰূপ চুফ একদম উকি আছে আৰু বাকীখিনি ফিচাৰ্ছখিনি দেখাই আছোঁ তো এইবিলাক দেখাই আছোঁ এক্সিডেণ্টেল গাড়ী নহয় একদম মানে হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ গাড়ী মানে একদম উকি আছে খালী লেতেৰাটো থাকিবই গাড়ীত মানে ইউজ কাৰত লেতেৰা থাকিবই আৰু দেখিছেনে য়ন ডিলাইট প্লাছ ৱাই গতিকে আপোনালোকৰ গোটেই লগৰ চকু গোটেই লাগি আছে আৰু যোৰহাট ৰেল ষ্টেশ্যন হয় আইন ডি নাম্বাৰ প্লেট লাগি আছে গাড়ীখন আপোনালোকক কিলো কিলোমিটাৰটো দেখাই দিম বুলি ভাবিছোঁ কমাণ কিলোমিটাৰটো চাব আপোনালোকে ছিক্সটি থ্ৰী থ্ৰী ফ'ৰ্টি চলি আছে গাড়ীখন একদম ফ্ৰেছ ফ্ৰেছ এ চি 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 চব ৰানিং কণ্ডিশ্যন আছে এ চি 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 চব ৰানিং কণ্ডিশ্যন আছে লগতে মিউজিক ছিষ্টেম এটাও আছে বাকী এইবিলাক চব ৱৰ্কিং আছে গ্ল'ভ বক্স খালী হৈ আছে আৰু গাড়ী একদম গিয়েৰ চিফ্টিং একদম কোমল হৈ আছে গিয়েৰ চিফ চিফটিংটো একদম কোমল হৈ আছে আৰু এইফালে খুব ৰ'দ পৰিছে সেইটো কাৰণে এনেকুৱা লাগিছে বাৰু বাকী মেটো পৰি আছে ইয়াত মেট পৰি আছে ইয়াতো মেট পৰি আছে গাড়ীখন মানে একদম ধুনীয়া ফ্ৰেছ হৈ আছে টু থাউজেণ্ড টুৱেলভৰ গাড়ী হয় সেইকাৰণে ভাবিলোঁ আপোনালোকক ভিডিঅ' এটা বনাই আপোনালোকক অকণমান দেখাওঁ আৰু ইয়াতে এয়াৰবেগ এটা পাবই আপোনালোকে পা উইণ্ড'টো পাৱাৰ নহয় খালী মেনুৱেল হয় গোটেইকেইটা উইণ্ড' মেনুৱেল হয় আৰু গাড়ীখনৰ মানে এইবিলাক চব এইবিলাক চব এল ই ডি লাইট লাগি আছে আৰু গাড়ীখন একদম ফ্ৰেছ হৈ আছে গতিকে আপোনালোকে গাড়ীখন ল'ব পাৰে টু থাউজেণ্ড টুৱেলভৰ লাষ্টৰ গাড়ী হয় টু থাউজেণ্ড টুৱেণ্টি ছেভেনলৈকে টেক্স আপডেট হৈ আছে আৰু তাৰপিছত আপোনালোকে গ্ৰীণ টেক্স গ্ৰীণ টেক্স কৰিব লাগিব গ গতিকে আপোনালোকে যদি গাড়ীখন লওঁ বুলি ভাবে মাত্ৰ ওৱান লাখ ছেভেণ্টি ফাইভ থাউজেণ্ড আস্কিং প্ৰাইচ আছে আৰু দৰ্জা চৌজা এইবিলাকতো ঠিকে আছে ওৱান লাখ ছেভেণ্টি ফাইভ থাউজেণ্ড আস্কিং আছে গতিকে আপোনালোকে আহি আমাৰ ডিলাৰত চাই পেলাই গাড়ীখন ল'ব পাৰে এইটো হৈছে গোলাঘাট আৰ পি মটৰ্চ আৰ পি মটৰ্চ গোলাঘাট গোলাঘাট টু পুলিবৰ ৰোড গোলাঘাটটো মানে ডেৰগাঁও ৰোডত আছে গোলাঘাটৰ পৰা আহিলে আপোনালোকে লেফ্ট চাইডে পাব আৰু স্ক্ৰীণত নাম্বাৰটো দি দিম মই নাম্বাৰটোত আপোনালোকে কল কৰিলে আপোনালোকে গোটেই ডিটেইলত গম পাব আৰু গাড়ীখন দিছিলে ওৱান লাখ ছেভেণ্টি ফাইভ থাউজেণ্ডত ইয়াতকৈ কি ভাল গাড়ী পাব আপোনালোকে নিজে চিন্তা কৰক মানে গাড়ী ফ্ৰেছ হৈছে দহ টকাও কাম নাই গাড়ীখনত মানে চলালেই হ'ল ছাছপেনশ্যন চব ওকে আছে বাকী টায়াৰ চায়াৰটো ক'বই নালাগে একদম টিপথ কণ্ডিশ্যনত আছে এইবিলাক টায়াৰ দিছেনে চব ইফালৰ টায়াৰকেইটাও একেই কণ্ডিশ্যন গতিকে মই নিলখ খাওঁ গোটেইকেইটাও আৰু আৰু গাড়ীখনৰ কাম একো নাই একদম ধুনীয়াকৈ আপোনালোকে লৈ গাড়ীখন চলাই থাকিব পাৰে আৰু ইহন যিহেতু তেলৰ মাইলেজৰ কাৰণে বহুত ভাল গতিকে আপোনালোকে ইহনখন লৈ ধুনীয়াকৈ চলাব পাৰে খুব ধুনীয়া মাইলেজ পাব আৰু এখন মানে ভাল গাড়ী ল'বলৈ চবেই ইচ্ছা কৰিব সেইকাৰণে ভাবিলোঁ অকণমান কম দামত এখন ভাল গাড়ী যেতিয়া আহিছে আপোনালোকক সেইকাৰণে আপডেটটো দি দিওঁ আৰু আৰু এটা কথা কৈ থওঁ সেইনাখন যিখন দেখুৱাইছিলোঁ কুইট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আছিলে কুইটখন মানে অলৰেডি ওলাই গ'ল খুব মানে অনা দিনাখনেই চেল হৈ গৈছে কুইটখনৰ মই ভিডিঅ' বনাবলৈকে নাপালোঁ এনেকুৱা হ'ল কুইটখন অনাৰ ভিডিঅ'টো বনালোঁ আৰু কুইটখন মানে বিকাৰ ভিডিঅ'টো বনাব নোৱাৰিলোঁ আৰু সন্ধিয়া হ'ল সেইবাবে ত' লগ পাম আকৌ নতুন এটা ভিডিঅ'ৰ লগত বাই বাই